নমস্কাৰ, মই হেমন্ত শইকীয়াই এম এছ চি আছামিজলৈ সকলোকে স্বাগতম জনাইছোঁ। আমাৰ বহুত ছাত্ৰ ছাত্ৰী গণিতৰ ওপৰত এটা ভীতি আছে, ভয় আছে, আৰু সেই ভয়টো কিয় আছে, সৰু সৰু কথা, এই সৰু সৰু কথাখিনি আমি আচলতে শিকি ল'লেই খুব সহজভাৱে মই শিকাবলৈ চেষ্টা কৰিম। এই কথাখিনি জানিলেই আচলতে গণিতৰ ওপৰত ভয়ভাৱটো আঁতৰি যাব। আজি আমি আলোচনা কৰিম সেই বিশেষ সূত্ৰৰ নিচিনা বদমাছ। বদমাছক আমি শিকিম। বদমাছ এইটো জানিব লাগে। আমাৰ গণিত কৰা প্ৰত্যেকটো মুহূৰ্ততে চাৰিটা প্ৰণালী আমাৰ জড়িত হৈ থাকে, যোগ, বিয়োগ, পূৰণ, হৰণ। যোগ, বিয়োগ, পূৰণ, হৰণ এই চাৰিটা প্ৰণালীয়ে যোগ হৈ ব্যৱহাৰ হৈ থাকে। গতিকে এই ব্যৱহাৰৰ মাজতে বদমাছ সূত্ৰটো আমাৰ দৰকাৰ আছে। এইটো কিয় দৰকাৰ আছে আমি চালে আমি বুজি পাম। সেই এটা উদাহৰণ মই ল'লোঁ। এইটো কৰোঁতেনে আমাক কি কৰিম, কি নকৰিম, কেনেকৈ কৰিম, আমি এইটো প্ৰথমতে ইয়াকে কৰিম নে পাঁচ পূৰণ চাৰিকে কৰিম নে চাৰি লগত দুইটো যোগ কৰিম নে আগদৰে বিগ কৰি ল'ম, এই কথাখিনি আমাৰ পাজল লাগে শিকাৰুবিলাকৰ কাৰণে। শিকাৰু যিসকলে অংকৰ প্ৰতি দুৰ্বলতা আছে তেওঁলোকে এই নিয়মবিলাক নাজানে, আৰু এই নিয়মকেইটা নজনাৰ কাৰণে আমাৰ বিভিন্ন ধৰণে বিভিন্নজনে ভুলকৈ উত্তৰ উলিয়াই দিয়ে। এইটো আমাৰ কোনো কাৰণতে পাঁচ পূৰণ চাৰি কৰি আমি বিছ কৰি ল'ব নোৱাৰোঁ, চাৰি যোগ দুই আগতীয়াকৈ আমি কৰিব নোৱাৰোঁ, আৰু এইখিনি কাক আগত কৰিম, কাক পাছত কৰিম, এই কথাখিনি আচলতে বদমাছ নিয়মটো আমি জানিলেই জানিব পাৰিম। বদমাছটো হ'ল ডি মানে ব্ৰেকেট, ও মানে অফ, অফ মানে ৰও হয়, ৰ মানে আকৌ পূৰণ হ'বগৈ আমাৰ গণিতত ডি। এইটো এই নামটো এইকাৰণে লোৱা হ'ল, আমাৰ যিকোনো দুষ্টালি কৰিলে বা বদমাছ বদমাছ এই শব্দটো কৈ থাকে, এইটো কাৰণে বদমাছ সূত্ৰটো আমাৰ অংকত ব্যৱহাৰ কৰিবৰ কাৰণে আমাৰ লোৱা হ'ল। আৰু এইকেইটা বৰ ধুনীয়া এটা মিনিং হৈ আছে। বদমাছে আচলতে কি বুজায়, বি মানে ব্ৰেকেট, ও মানে অফ বা ৰ, ডি মানে হৰণ, হৰণ মানে ডিভিজন, এম এম ফৰ মাল্টিপ্লিকেশ্যন মানে পূৰণ, এ ফৰ এডিশ্যন বা যোগ, এছ ফৰ ছাবষ্ট্ৰেকশ্যন বা বিয়োগ। এতিয়া আমি এইটো এটা ক্ৰমত আমি এই কামখিনি কৰিম, অৰ্থাৎ এই ক্ৰমটো বাওঁফালৰ পৰা সোঁফাললৈ একাদ্ৰিক্ৰমেহে যিকোনো অংক, যিকোনো প্ৰব্লেম, যিকোনো সমস্যা যেতিয়া আমাক দিয়া থাকে সেই তাত এপ্লাই হয়। ইয়াতে আমি এই নিয়মমতেদি কাক আগত পাম, ব্ৰেকেট যদি থাকে ব্ৰেকেটত আগত কৰিব লাগিব, তাৰপাছতে যদি তাৰপিছত ৰ, তাৰপিছত ৰ মানে এইটো পূৰণ কৰিব লাগিব, ৰ থাকিলে তাক পূৰণ চিন দিব লাগিব, যেনে পাঁচশৰ 25%, এই ৰ, ৰ এই ৰ থাকিলে এনেকুৱা ৰ থাকিলে এইটো পূৰণ চিন হয়, এইটো পাঁচশ আহিব, আৰু এইটো 25% মানে কি এশ ভাগৰ 25, এইটো কটাকটি এইটো আমি কাটিব পাৰোঁ, গতিকে এইটো আমাৰ পূৰণ কৰিলে এশ পঁচিছ তাৰ উত্তৰ। এতিয়া ৰ কথাটো মই ক'লোৱে তাৰ মাজতে। এতিয়া আমাৰ যিকোনো অংকত আচলতে এই ক্ৰমটো মতে দি বাওঁফালৰ পৰা সোঁফাললৈ এনেকৈ কৰিব লাগিব, ব্ৰেকেট থাকিলে ব্ৰেকেট আগত কৰিব লাগিব, তাৰপাছতে ৰ আহিব, ৰ মানে পূৰণ, পূৰণটো মই দেখাই দিলোঁ, হৰণ, তাৰপিছতে হৰণ আহিব, তাৰপিছতে পূৰণ আহিব, তাৰপিছত যোগ আহিব, তাৰপিছত বিয়োগ আহিব। এতিয়া সাধাৰণতে এই কথাকেইটা খেলিমেলি কৰে, এতিয়াতো ক'ত আহিব কি আহিব এনেকুৱা এনেকুৱা লাগে, এইটো এইটোত কি হ'ব, এতিয়া কি কৰিম, এইটো মতেদি আগবাঢ়ি যাব লাগিব। ইয়াত ক্ৰম অনুসৰি আমি আগবাঢ়ি যাম। ইয়াত আমাৰ প্ৰথম আমি ইয়াত ব্ৰেকেট নাই দেখা, ব্ৰেকেট ব্ৰেকেট থাকিলে ব্ৰেকেটক কৰিব লাগিব, মই ব্ৰেকেট এটা দেখাই দিব পাৰোঁ, যদি ইয়াত যদি ব্ৰেকেট থাকে ব্ৰেকেটত কৰিব লাগিব, ব্ৰেকেটটো আমি পিছত পাতিম। এতিয়া আমাৰ হৰণ, হৰণত আগত কৰিব লাগিব, হৰণ কাক কাৰ মাজত হৈ আছে, সেই দুটাৰ মাজত হৈ আছে। এতিয়া একেবাৰে নতুন শিকাৰুৰ বাবেহে মই এই কথাখিনি ক'ব বিচাৰিছোঁ, গতিকে এটা এটা ষ্টেপকেহে আগবঢ়াম, যিসকলে পাৰে তেওঁলোকে একেকোবেই কৰিব এই অংকটো। গতিকে প্ৰথম আমি ন শিকাৰুৰ কাৰণেহে আচলতে এই নিয়মখিনি মই শিকাব বিচাৰিছোঁ। এই দুটা আমি হৰণ কৰিলে এই দুটাৰ উত্তৰ কি ওলাব, এক, তাৰ আগত কি চিন আছে, এইটো পূৰণ চিন, এইটো চাৰি আছে, এইটো যোগ আছে, তিনি আছে, দুই বিয়োগ এইটো। এতিয়া আমাৰ ইয়াৰ পিছতে আমাৰ কি আছিলে, পূৰণ, গতিকে এহে দুটা পূৰণ, এইটো কিমান হ'ব, চাৰি হ'ব, তাৰ আগত এইটো যোগচিন যোগচিন
তিনি দুই বিয়োগ এতিয়া আমাৰ এইখিনিতো ক'বলগীয়া আছে, তথাপিতো মই এতিয়া সদ্যহতে খুব চুটিকৈ ক'ব বিচাৰিছোঁ, দুই আগত যোগ চিন এইটো তাৰমানে ধনাত্মক সংখ্যা, ই ধনাত্মক, দুই আগত একো চিন নাই, ই অখণ্ড সংখ্যা, ধনাত্মক সংখ্যা ই, তিনি আগত মাইনাছ আছে গতিকে তিনিটো এটা ঋণাত্মক সংখ্যা, গতিকে চাৰিটো আগত প্লাছ আছে ইও ধনাত্মক, ধনাত্মক কেইটা আছে, দুই আছে চাৰি আছে, গতিকে টোটেল কিমান ছয়, গতিকে আমি তেনেকৈ কৰিম ছয় বিয়ো তিনি উত্তৰ তিনি। এতিয়া আমাৰ বেলেগ এটা প্ৰশ্ন ল'লোঁ, ব্ৰেকেট ব্ৰেকেট দি আমি আৰম্ভ কৰিছোঁ ইয়াত, আমি এতিয়া চাওঁ ব্ৰেকেট আমাৰ তিনি প্ৰকাৰৰ ব্ৰেকেট আমি ব্যৱহাৰ কৰোঁ, তিনি প্ৰকাৰ চাৰি প্ৰকাৰমান আমাৰ ব্ৰেকেট আছে, আমাৰ এটা ব্ৰেকেট এনেকৈ থাকে, এইটো বৰ বন্ধনীও কয় বা তৃতীয় বন্ধনী কয়, এইটো দ্বিতীয় বন্ধনী বা মাজু বন্ধনী, এইটো প্ৰথম বন্ধনী বা ছন্দ বন্ধনী, আগৰ দিনৰ নাম এইবোৰ, আৰু কেতিয়াবা এই ছন্দ বন্ধনীটো এনেকৈও ডাঙৰকৈ দি থৈ দিয়ে, এনেকৈও দিয়ে। এতিয়া কথা হ'ল ইয়াত দুডাল দুডাল থাকে, প্ৰথমডালে আৰম্ভ হয় পিছৰডালে শেষ হয়, আৰু ইয়াৰ যি বান্ধ খাই থাকে এইটো কাৰণে বন্ধনী, যি বান্ধ খাই থাকে ভিতৰত থকা গোটেইটোক এটা বুজায়, এটা এতিয়া কেনেকৈ বুজায় কি বুজায় পিছত আমি আকৌ আলোচনা কৰিম, গতিকে ই যিমানক বান্ধ খাই, মই ইয়াৰ এই উদাহৰণটো দেখুৱাব বিচাৰিছোঁ, ইয়াত আমাৰ এইটো বান্ধ খাই আছে, এই কোণৰ পৰা এই কোণলৈকে এইটো গোটেইটো বান্ধ খাই আছে, ই মানে এটা, ঠিক তেনেকৈ এইডালে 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 আৰম্ভণি এইডালে শেষ, আমি দেখা বহুত ছাত্ৰ ছাত্ৰীয়ে প্ৰথমডাল দিয়ে শেষৰডাল নিদিয়ে, গতিকে এইটো ভুল কৰিব নালাগে, এইটো বন্ধনী সদায় দুডালেই থাকিব লাগিব, এডাল আৰম্ভণি আৰু এডাল শেষ, গতিকে আমাৰ এইটো এটা, এইটো বন্ধনী আৰু এইটো বন্ধনী, এইটো এটাহে, এই কোণৰ পৰা ইয়ালৈকে এটা, আকৌ গোটেইটোক আকৌ এটা, আৰু এই প্ৰশ্ন এই উদাহৰণটো মই এইকাৰণে আনিছোঁ, আমাৰ বদমাছ সূত্ৰটো আমি ইয়াত এপ্লাই কেনেকৈ কৰিম এইটোকে দেখুৱাবৰ কাৰণে মই এই প্ৰশ্নটো আনিছোঁ। এতিয়া আমাৰ চাওঁ ইয়াতে আমি বদমাছ সূত্ৰৰ মতে দি ব্ৰেকেট পূৰণ হৰণ পূৰণ যোগ বিয়োগ এই নিয়মকেইটা ইয়াত এপ্লাই কৰিম, তাৰমানে ইয়াত খেলি মেলি কৰিবলগীয়া একোৱেই নাই, ইয়াত আমি ব্ৰেকেট চাম, ব্ৰেকেট এতিয়া কোনটো ব্ৰেকেট কৰিম, একেবাৰে ভিতৰত সোমাই থকা ব্ৰেকেটটো প্ৰথম আৰম্ভ কৰিম, ভিতৰত আমি এই বাহিৰৰ ব্ৰেকেটটোক কৰিম নে ভিতৰটোক কৰিম নে একেবাৰে বাহিৰৰটোক কৰিম সেইটো কনফিউজ হ'ব নালাগে, আমি ভিতৰত থকা সৰু ব্ৰেকেটটো আমি চাম তাত কি আছে সেইটোকে কৰিম। এতিয়া পাঁচ পূৰণ দুই হৰণ দুই আছে, গতিকে ইয়াত আমি কাক কৰিম, আমাৰ নিয়মমতে দি যে হৰণ পূৰণ যোগ বিয়োগ, গতিকে আমি চাম এইকেইটা নিয়মৰ যিটোৱে প্ৰথমতে আছে, যদি হৰণ চিন আছে হৰণক কৰিম, যদি পূৰণ চিন আছে পূৰণক কৰিম, দ্বিতীয়তে যোগ থাকিলে যোগটো তাৰ তৃতীয়ত কৰিম, বিয়োগ থাকিলে বিয়োগটো পিছত কৰিম, ঠিক তেনেকৈ ইয়াতে আমি চাওঁ তেনে পাঁচ পূৰণ দুই হৰণ দুই, গতিকে আমি এই দুটা হৰণ, এইটো যদিও আছে আমি কৰি এইটো এতিয়া মই আলোচনা কৰিব বিচৰা নাই, এইটো হৰণটো আগত কৰিম, একেবাৰে ন শিকাৰো কাৰণে মই বাৰে বাৰে কৈ আছোঁ, এইটো শিকিছোঁ, গতিকে বাদ বাকীখিনি একে ৰাখিম, মই দীঘলেই কৰিছোঁ ছিক্সটিন। এতিয়া আমাৰ এইটো হৈ গ'ল, ইয়াতে আমি আকৌ সেই একেটা ধৰণে ইয়াৰ ব্ৰেকেট, আমাৰ এইটো ব্ৰেকেটটো শেষ হোৱা নাই, গতিকে এই ব্ৰেকেটটো শেষ কৰিব লাগিব, এই ব্ৰেকেটটোত এইবাৰ কি আছে পূৰণ আছে, পূৰণটো আমি কৰি ল'ম, কি হ'ব পাঁচ এগুণ পাঁচ হ'ব, গতিকে বাহিৰত কি আছে, বাহিৰত এইখিনি তেতিয়াহ'লে আমাৰ এই বন্ধনীৰ কাম শেষ হৈছে, ইয়াত বন্ধনী সেইটো বন্ধনী নাই, এতিয়া কিন্তু এই বন্ধনীটো আহি গ'ল, এই বন্ধনীটোত আমি কি কৰিম, এই দুটা ইয়াত আকৌ হৰণ চিন নাই, গতিকে হৰণ চিন নাই কাৰণে বাদ দিলোঁ, তাৰপিছত কোন আছে পূৰণ চিন আছে, গতিকে পূৰণ চিন আছে নেকি, আছে ছয় পূৰণ পাঁচ, গতিকে ইয়াকে আমি কৰিম ছিক্সটিন, ছয় পূৰণ পাঁচ এইটো কি হ'ব ত্ৰিছ বিয়োগ তিনি আমাৰ হৈছে, আকৌ দেখিছোঁ ব্ৰেকেট আছে, ব্ৰেকেটৰ ভিতৰতে বাহিৰত ক'ত কি আছে আমি চাই নাথাকোঁ, আকৌ ব্ৰেকেটটোৰ ভিতৰত কি আছে ত্ৰিছ বিয়োগ, ইয়াতে আমাৰ হৰণ নাই পূৰণ নাই যোগ নাই, গতিকে এইবাৰ কি আছে বিয়োগ আছে, বিয়োগ আছে বিয়োগে কৰিম, কিন্তু কিহৰ কাৰণে কৰিম, ব্ৰেকেটৰ ভিতৰত আছে কাৰণে কৰিম, ব্ৰেকেটৰ ভিতৰত আছে কাৰণে কৰিম, গতিকে আমাৰ ছিক্সটিন
এইটো কিনো আৰু, এইটো পুৰণাই আচলতে, এইটোৰ লগত এইটো একো চিন নাথাকিলে এইটো পুৰণ চিন হৈ আছে। এইটো 30 বিয়োগ 3, গতিকে এইটো কিমান হ'ব, 27। এতিয়া আমাৰ এই দ্বিতীয় বন্ধনীডালো কাম শেষ হৈছে। এতিয়া আমাৰ এইটো বন্ধনীৰ মাজত আৰু এহেন দুটা পূৰণ আছে, গতিকে আমি পূৰণ কৰিম। এইটো কি হ'ব, 6×7=42, হাতে কলিলে 4×7=11, 2×6=12, হাতে কলিলে 1×2=3। এইটো আমাৰ পোনে পোনে এইটো আমি শূন্যটো দি ল'ব পাৰোঁ ইয়াত। এইটো 2, এইটো হ'ল 3, এইটো হ'ল 4,432। পদ্মসূত্ৰ আমি জানিব লাগে। ছাত্ৰ ছাত্ৰীসকলে এই কথাটো নাজানাৰ কাৰণে বহুত সময়ত খেলি মেলি হয়। আমাৰ যিকোনো কম্পিটিটিভ এক্সামত এনেকুৱা অংক কিছুমান দিয়ে, পদ্মসূত্ৰ যোনে জানে এইটো উত্তৰ ভুলকৈ নকৰে, যোনে নাজানে সি ভুল উত্তৰ ওলাব, ভুল উত্তৰ ওলাব। ইয়াত যদি আমাৰ কৰিবলগীয়া যোগটো এইটো হৰণ নকৰাকৈ যদি সেই যোগটো কৰি লওঁ, 4×4=2 যদি বনাই লওঁ, তেতিয়া গ'ল, এইটো ভুল হ'ল। এইটো কৰাৰ নিয়ম এইটো বান্ধি থোৱা আছে আৰু পদ্মসূত্ৰ ইয়াত নিয়ম মানি চলে। এতিয়া আহোঁ আমাৰ এইকণত, যিটো আমাৰ পাজলিং কথা কৈছিলোঁ, 5×2=2। এইটো আমি কৰিবলৈ হ'লে চিধা চিধি এইটো এইটো হৰণক আগ এনেই পদ্মসূত্ৰ মতেদি হৰণক আগত কৰে বুলি কৈছোঁ, পূৰণক পাছত কৰে বুলি কৈছোঁ, কিন্তু এইটোৰ ক্ষেত্ৰত কি হ'ব, 5×2=10 কৰি লৈ হৰণ কৰিলোঁ শুদ্ধ, এইটো উত্তৰ পাছেই ওলায়। আৰু এই নিয়মটো কেতিয়া কেনেকৈ ফ'ল' হয়, এইটো পূৰণ আৰু হৰণ চিনৰ ক্ষেত্ৰত বাওঁফালৰ পৰা সোঁফাললৈহে শুদ্ধ। এই অংকটোকে যদি মই ঘূৰাই ৰাখোঁ তেতিয়াহ'লে একে নহ'ব। যেনে এইটো 2×2=5, এইটো অংক যদি আমি এনেকৈ যদি কৰোঁ, এইটো কুৱেশ্যন, এইটোক যদি এনেকৈ কৰোঁ এবাৰ ভুল হ'ব, এইটো ভুল হ'ব। এইটো 2×, এবাৰ কাক কৰিম মই, 2×5=10, এইটো উত্তৰ ভুল হৈ যাব, গতিকে এইটো 0.2, এইটো নাই ওলোৱা। এনেকৈ কৰিলে ভুল হ'ব, কিন্তু হৰণ আৰু পূৰণ কৰিবলগীয়া ঠাইত সদায় বাওঁফালৰ পৰা সোঁফালে কিন্তু পূৰণ আগত কৰিলেও শুদ্ধ হয়, কিন্তু সেই কথাটো হৰণ চিন আগত আছে, পূৰণ চিন পাছত আছে, এই ক্ষেত্ৰত যদি সোঁফালৰ পৰা বাওঁফালে কৰে তেতিয়া আকৌ ভুল হৈ যাব। গতিকে আমি এনেকুৱা পাজুলৰ কথালৈ আমি নোযোৱাই ভাল, পদ্মসূত্ৰ মতেদি কৰি যোৱাই ভাল। এইটো আমাৰ হৰণ আগত কৰিব লাগে, পূৰণ পাছত কৰিব লাগে, গতিকে এইটো আমাৰ এনেকৈ কৰাই ভাল। 2×, এইটো যিহেতু হৰণ, গতিকে হৰণ আগত কৰিব লাগিব, সেই দুটা আগত কৰিলোঁ, 2×2 কৰিলে 1 হয়, পূৰণ 5 হয়, গতিকে আমাৰ উত্তৰ ভুল নোলায়। অথনিও 5 ওলাইছে, এইবাৰো 5 ওলাই গ'ল, গতিকে আমাৰ পদ্মসূত্ৰৰ যদি আপোনালোকৰ মাজত তোমালোকৰ মাজত যদি কিবা অসুবিধা আছে মোক কমেণ্টত সুধিলেই হ'ল। যিকোনো প্ৰত্যেকটো সমস্যা আমি আলোচনা কৰিবলৈ এই মঞ্চখন আমি তৈয়াৰ কৰি লৈছোঁ, গতিকে মই ছাত্ৰ ছাত্ৰীসকলৰ মাজত সোমাবলৈ চেষ্টা কৰিম। আমাৰ যিহেতু ক'ভিডকালীন সময়ত বিদ্যালয়ত ফুল্লি ক্লাছ কৰিবৰ কাৰণে সকলোৱে ভয় হৈছে, গতিকে এই ভয় আমি কেনেকৈ দূৰ কৰিব লাগিব, অনলাইন আমাৰ এনেকুৱা ধৰণৰ যি আমাৰ প্লেটফৰ্ম আছে এইখিনি ব্যৱহাৰ কৰি আমি নিশ্চয় সমস্যাবিলাক সমাধান কৰি দিব পাৰোঁ। আৰু মই বিশেষত চেষ্টা কৰিম আমাৰ 6ৰ পৰা ক্লাছ 10লৈ অংকৰ প্ৰতি থকা দুৰ্বল যি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ প্ৰতিটো বস্তু মই দূৰ কৰিবলৈ চেষ্টা কৰিম, 100% মই সফল কৰিবলৈ চেষ্টা কৰিম, কাৰণ ছাত্ৰ ছাত্ৰী মোৰ এতিয়া এক্সপিৰিয়েঞ্চ এটা হৈছে মই শিক্ষাদান কৰোঁতে, গতিকে ছাত্ৰ ছাত্ৰীসকলক ক'ত দুৰ্বলতা আছে, কি দুৰ্বলতা আছে নিজেও পঢ়ি আহিছোঁ 6, 7, 8, 9, 10, গতিকে ক'ত মই টান পাইছিলোঁ, কি টান পাইছিলোঁ, কেনেকৈ আমি শিকিব পাৰিম, এনেকুৱা কথাবিলাক মোৰ মনত আছে, গতিকে মই প্ৰতিটো কথাই আমি চালি জাৰি চাই খুব সূক্ষ্মভাৱে সহজভাৱে সৰলভাৱে উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। গতিকে যদি ভাল পায় মই প্ৰথমতে ক'লোৱেই এই ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। ধন্যবাদ আজিলৈ।